Hi everyone and welcome back to the channel. মোৰ লগত ইপিনে আছে বুদ্ধ আৰু মই ক'ত আছোঁ আপোনাক কৈ আছোঁ আজি মই আছোঁ আপোনালোকৰ কাৰ্বিলং জিলাত কাৰ্বিলঙৰ আপোনাৰ কি বুলি কয় ভেলুঘাট বুলি কয় কিন্তু ভেলুঘাট আৰু চাওক আমি ক'ত আছে বৰ্তমান ইমান ধুনীয়া এটা নিজৰা ইপিনে বৈ আহিছে আৰু সেই ওপৰলৈ আমি যাব লাগিব এই আগলৈ যাব লাগিব নে আগলৈ যাব লাগিব এই আগতে ঝৰ্ণা আছে একচুৱেলি মই বিশেষকৈ মই নাজানো ক'লৈ যাব লাগিব ওপৰ এই ঝৰ্ণা আছে আগতে আমি তালৈ যাম আকৌ বলক আপোনালোকে মূলত থাকক ভিডিঅ'টো কৰি থাকক আৰু আপোনালোক মই তালৈ লৈ গৈছে এতিয়া গুৱাহাটীৰ পৰা যদি আপুনি যদি ইয়ালৈ আহে 157 কিলোমিটাৰ হয় ভেলুঘাট আপুনি যদি গুগলত চাৰ্চ মাৰে তো লোকেশ্যন আপোনাক দেখাই দিব আৰু বলক আগলৈ গৈ থাকোঁ দোকান পাহাৰ সব আছে এতিয়া পাইছে এতিয়া বলক ওপৰলৈ গৈ আছোঁ আৰু কিমানখিনি পাৰোঁ আপোনালোকক অলপ দেখাবলৈ চেষ্টা কৰিম আৰু এইফালে আপোনাৰ পাহাৰ আৰু পাহাৰৰ মাজত আপোনাৰ এইটো ৰাস্তাটো আছে আৰু ৰাস্তাতে আমি আহি আছোঁ এয়া চাওক এই আগলৈ আমি চিধা আমি আগলৈ পিনে যাব লাগিব তলৰ পৰা আপোনাৰ বেছি দূৰ নহয় 500 মিটাৰমান হ'ব আৰু তলৰ পৰা ওপৰলৈ য'ত মানে দোকানবোৰ আছিলে মই আপোনাক দেখাইছিলোঁ ফালে দেখা পাইছেনে ৰ'ব মই বেক কেমেৰা কৰি কিনে দেখাই আছোঁ আৰু ইপিনে আমাৰ গোটেই লগৰ এই দুজন লগৰ হেঁতে ওপৰলৈ গৈছিলে এতিয়া আহি আছে আৰু চাওক ভিউটো চাওক আপুনি পানী কি গা ধুলা নেকি নাই ধোৱা প্ৰথমবাৰ আহিছোঁ ভাল লাগিছে অঁ কি বুলি কয় নাগামিজ পৰা ক'লে এইটো মিঠা আছে বুলি কয় এনে কমলা ল'লোঁ কমলাটো খুবেই মিঠা একদম ধুনীয়া লোকেল হয় ইয়াৰ এটা এখন সৰু এখন দলং আছে কাঠৰ মানে বাঁহৰ দলংখন দেখিছে পিছপিনে মানে কি জান্নাত আৰু ঠাণ্ডা এটা হাৱা পৰিছে মানে আৰু একদম মানে ইয়াৰ অনুভৱটো বেলেগ আৰু মানে বহুতেই বেলেগ আপোনাৰ অনুভৱটো একচুৱেলি এইটো কাৰ্বিআংলং অঞ্চলৰ আপোনাৰ বেলুঘাট বুলি কয় এইখিনি জাগাখিনি বেলুঘাট ৱাটাৰফল বুলি কয় এইটো বলক অলপ ওপৰলৈ গৈ আছোঁ এইখিনি এইটো চিৰি আৰু ওপৰলৈ যাব লাগিব একদম ওচৰলৈ লৈ গৈছোঁ আপোনালোকক বলক আৰু বহুতে ওচৰ আহি পিছে আৰু ওচৰত গৈ আছোঁ ৰ'ব আৰু ওচৰত যাব পাৰিম আমি এইটো চাওক আপোনালোকক দেখাই আছোঁ মই এতিয়া বেলুঘাট তো গাইজ এইটো এটা বহুত সৰু ভিডিঅ' আছিলে মানে কি আপোনালোকক দেখালোঁ বেলুঘাটখন মই আপোনাক যিখিনি পাৰোঁ অকণমান দেখাব চেষ্টা কৰিলোঁ পাহাৰীয়া মাছ বহুত ধৰণৰ মাছ আছে আপোনাৰ কোনো ফ্লাইং ফিছ আমাক কৈ যে আগতে কবিতা পঢ়িছিলোঁ নাৱৰ মাছ পাভ মাছ আৰু এটা কাছ বিভিন্ন প্ৰজাতিৰ আপোনাৰ ইয়াত মাছ আছে মানে আৰু গোটেই অকল নিজৰ পৰা ধৰা মাছ এইকেইটা বহুত এই মাছটো 15 দিনলৈকে সাৱধানে থাকিব পাৰে আঠা লাগি থাকিব অঁ আঠা এই পূৰা আঠা লাগি চাওক এইটো এটা প্ৰজাতি বেলেগ চাওক এইটো বটিয়া বুলি কয় কিন্তু এইটো বটিয়া কেনেকুৱা চাওক এইটো বটিয়া আমাৰ সচৰাচৰ বেলেগ পাওঁ এই বটিয়াটো আমি বালিত খান্দিলে পাওঁ যে এই বটিয়াটো পাহাৰৰ বটিয়া কেনেকুৱা ধৰণৰ চাওক আৰু এইটো কি ওপৰখিনি সেইখিনি এইটো ওপৰখন এইটো পাথৰ অঁ মানে পাথৰ এইটো মানে বেলেগ আৰু চব পাথৰত ঘঁহি কেনেকুৱা এইখিনি মুখখন এখন তলত বলে আৰু এইটো বহুতে বেলেগ
এইটো এটা বেলেগ প্ৰজাতিৰ মাছ, এইটো স্নেক ফিছ। এইটো বহুত দিন বাচি থাকে। এইটো কুচিয়া নহয় কিন্তু এইটো কিমান কেজিলৈ ডাঙৰ হয়? এইটো 14 কিলোলৈকে পাইছোঁ মই। 14 কিলোলৈ এইটো হয় মানে আৰু কণী দি কিনে কিবা হৈছে ওলাইছে। বগাই ফুৰে আৰু গাছ খায়, বাঁহৰ গজালি খায়। এই নিজৰে এইবিলাক মাছে গোটেইখিনি। আপোনালোকে যদি কেতিয়াবা যদি পিকনিক চিকনিক খাব আহে তো আহিলে সেইপিনৰ পৰা আহিব লাগিব ৰাস্তাৰ পৰা। এখন ফিল্ড হয় আপোনাৰ গোটেই, ইয়াতে দোকান পোহাৰ থাকে, এতিয়া কম আছে অকণমান। আৰু এইপিনৰ পৰা সেইফালৰ পৰা আহি কিনে এনেকৈ গৈ কিনে আপুনি এইটো ৰাস্তাতে আপুনি উঠি যাব লাগিব। আপোনাক মই দেখাইছিলোঁ যে সেইপিনে সেই ওপৰত আপোনাৰ বেলুঘাটটো আছে, এইপিনেও আছে আপোনাৰ ফিল্ড, এইপিনে নদীখন বৈ আছে, সেইপিনে এখন দলং আছে, এইপিনেও যাই কিনে আপুনি ফুৰিব পাৰে, এইপিনে যাই কিনে এনেকৈ এইপিনে। আমাৰ মানুহবোৰ যাব ৰেডি হৈ গ'ল, আন্ধাৰ হৈ গৈছে। বিশেষকৈ আমি বহুত সোমাইছোঁ 9 কিলোমিটাৰ 10 কিলোমিটাৰ আগত। তেওঁ বলক গৈ থাকোঁ। তেতিয়াহ'লে গাইজ আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ, আৰু পুনৰ আৰু এটা নেক্সট ভিডিঅ' আপোনাক লগ পাম। আৰু তেতিয়াহ'লে আপোনালোক সকলোকে ভালে থাকক, ভালে কুশলে থাকক। আৰু যদি ভিডিঅ'টো যদি চাই কিনে ভাল পায় তেতিয়াহ'লে ভিডিঅ'টো মোৰ অকণমান লাইক কমেণ্ট আৰু শ্বেয়াৰ আৰু ছাবস্ক্ৰাইবটো কৰি দিব। আপোনালোকে বহুতে ছাবস্ক্ৰাইবটো বহুত কম কৰে, আপোনালোকে ছাবস্ক্ৰাইবটো কৰি দিব আপোনালোকে। ঠিক আছে তেতিয়াহ'লে বাই বাই।